আজি আমি কেইবাটাও আঁচনি আজি মই আধাৰশিলা স্থাপন কৰিম। জল জীৱন মিছনৰ চাৰিটা কাৰ্যসূচী হাতত লৈছোঁ। তেখেতৰ নামত আজি শুভাষৰ দিনটোত অটল বিহাৰী বাজপেয়ী ভাৰত ৰত্ন তেখেতৰ জন্মদিন উপলক্ষে তেখেতৰ নামত আমি উৎসৰ্গা কৰিম। আৰু এটা ৱাটাৰ ৰিচোৰ্চৰ স্কিম মই আজি আধাৰশিলা স্থাপন কৰিম। এনেধৰণে দিনটোত সমষ্টিত মই আজি দিনটোত কটাম আৰু বহু হাতত কাৰ্যসূচী আছে। গতিকে কাৰ্যসূচী আৰম্ভণিতে মই আজি তেখেতৰ আত্মাৰ সদগতি আৰু তেখেত যতি আছে তোৰ পৰাই যাতে আমাৰ উঠি অহা প্ৰজন্মক দেশবাসীক শক্তি দিয়ে, দেশৰ হৈ কাম কৰিবৰ কাৰণে, সাধাৰণ শ্ৰেণীৰ হৈ ৰাইজৰ কাম কৰিবৰ কাৰণে, দুখীয়া দৰিদ্ৰ মানুহক যাতে আমি আৰু এখোপ ওপৰলৈ নিব পাৰোঁ তাৰ চিন্তাৰে সমগ্ৰ দেশ জাতিৰ নামত আমাৰ যাতে কামবিলাক উৎসৰ্গিত হয় সেই দৰ্শনেৰে আজি এই দিনটোত আমি স্মৰণ কৰিছোঁ। আজি ইয়াতে মোৰ দলীয় আটাইসকল সতীৰ্থ ইয়াতে উপস্থিত হৈছেহি। গতিকে তেখেতসকলক লৈ এতিয়া আমি এটি মৰাণত এটি বাইক ৰেলী আৰম্ভ কৰিম। গতিকেলৈ ইয়াৰ দ্বাৰাই ৰাইজক সজাগ সচেতন আমি কৰিম। গতিকেলৈ এনেধৰণে আজি দিনটো আমি কেইবাটাও গুৰুত্বপূৰ্ণ কাৰ্যসূচীৰে, দিনজোৰা কাৰ্যসূচীৰে আমি তেখেতৰ এই জন্মদিনটো আজি আমি কেইবাটাও আঁচনি আজি মই আধাৰশিলা স্থাপন কৰিম। জল জীৱন মিছনৰ চাৰিটা কাৰ্যসূচী হাতত লৈছোঁ। তেখেতৰ নামত আজি শুভাষৰ দিনটোত অটল বিহাৰী বাজপেয়ী ভাৰত ৰত্ন তেখেতৰ জন্মদিন উপলক্ষে তেখেতৰ নামত আমি উৎসৰ্গা কৰিম। আৰু এটা ৱাটাৰ ৰিচোৰ্চৰ স্কিম মই আজি আধাৰশিলা স্থাপন কৰিম। এনেধৰণে দিনটোত সমষ্টিত মই আজি দিনটোত কটাম আৰু বহু হাতত কাৰ্যসূচী আছে। গতিকে কাৰ্যসূচী আৰম্ভণিতে মই আজি তেখেতৰ আত্মাৰ সদগতি আৰু তেখেত যতি আছে তোৰ পৰাই যাতে আমাৰ উঠি অহা প্ৰজন্মক দেশবাসীক শক্তি দিয়ে, দেশৰ হৈ কাম কৰিবৰ কাৰণে, সাধাৰণ শ্ৰেণীৰ হৈ ৰাইজৰ কাম কৰিবৰ কাৰণে, দুখীয়া দৰিদ্ৰ মানুহক যাতে আমি আৰু এখোপ ওপৰলৈ নিব পাৰোঁ তাৰ চিন্তাৰে সমগ্ৰ দেশ জাতিৰ নামত আমাৰ যাতে কামবিলাক উৎসৰ্গিত হয় সেই দৰ্শনেৰে আজি এই দিনটোত আমি স্মৰণ কৰিছোঁ। আজি ইয়াতে মোৰ দলীয় আটাইসকল সতীৰ্থ ইয়াতে উপস্থিত হৈছেহি। গতিকে তেখেতসকলক লৈ এতিয়া আমি এটি মৰাণত এটি বাইক ৰেলী আৰম্ভ কৰিম। গতিকেলৈ ইয়াৰ দ্বাৰাই ৰাইজক সজাগ সচেতন আমি কৰিম। গতিকেলৈ এনেধৰণে আজি দিনটো আমি কেইবাটাও গুৰুত্বপূৰ্ণ কাৰ্যসূচীৰে, দিনজোৰা কাৰ্যসূচীৰে আমি তেখেতৰ এই জন্মদিনটো আজি আমি কেইবাটাও আঁচনি আজি মই আধাৰশিলা স্থাপন কৰিম। জল জীৱন মিছনৰ চাৰিটা কাৰ্যসূচী হাতত লৈছোঁ। তেখেতৰ নামত আজি শুভাষৰ দিনটোত অটল বিহাৰী বাজপেয়ী ভাৰত ৰত্ন তেখেতৰ জন্মদিন উপলক্ষে তেখেতৰ নামত আমি উৎসৰ্গা কৰিম। আৰু এটা ৱাটাৰ ৰিচোৰ্চৰ স্কিম মই আজি আধাৰশিলা স্থাপন কৰিম। এনেধৰণে দিনটোত সমষ্টিত মই আজি দিনটোত কটাম আৰু বহু হাতত কাৰ্যসূচী আছে। গতিকে কাৰ্যসূচী আৰম্ভণিতে মই আজি তেখেতৰ আত্মাৰ সদগতি আৰু তেখেত যতি আছে তোৰ পৰাই যাতে আমাৰ উঠি অহা প্ৰজন্মক দেশবাসীক শক্তি দিয়ে, দেশৰ হৈ কাম কৰিবৰ কাৰণে, সাধাৰণ শ্ৰেণীৰ হৈ ৰাইজৰ কাম কৰিবৰ কাৰণে, দুখীয়া দৰিদ্ৰ মানুহক যাতে আমি আৰু এখোপ ওপৰলৈ নিব পাৰোঁ তাৰ চিন্তাৰে সমগ্ৰ দেশ জাতিৰ নামত আমাৰ যাতে কামবিলাক উৎসৰ্গিত হয় সেই দৰ্শনেৰে আজি এই দিনটোত আমি স্মৰণ কৰিছোঁ। আজি ইয়াতে মোৰ দলীয় আটাইসকল সতীৰ্থ ইয়াতে উপস্থিত হৈছেহি। গতিকে তেখেতসকলক লৈ এতিয়া আমি এটি মৰাণত এটি বাইক ৰেলী আৰম্ভ কৰিম। গতিকেলৈ ইয়াৰ দ্বাৰাই ৰাইজক সজাগ সচেতন আমি কৰিম। গতিকেলৈ এনেধৰণে আজি দিনটো আমি কেইবাটাও গুৰুত্বপূৰ্ণ কাৰ্যসূচীৰে, দিনজোৰা কাৰ্যসূচীৰে আমি তেখেতৰ এই জন্মদিনটো